মোৰ এইটো ৰিলায়েন্স পেট্ৰল পাম্প, ৰিলায়েন্স কোম্পানী, আৰু ইয়াতে যিখিনি চোৱা চিতাৰ পৰা আদি কৰি সকলোখিনি মহিলাৰ দ্বাৰা নিয়ন্ত্ৰিত। আৰু মই যেতিয়া মেঘালয়লৈ গৈছিলোঁ, মেঘালয়লৈ যাওঁতে মই তাত দেখিছিলোঁ যে মহিলাসকলে যথেষ্ট ভালভাৱে কাম কৰিছে। তেতিয়া মই বিশ্বনাথ চাৰিআলিত আহি মহিলাসকলক গোটাই বা যিখিনি ইয়ং জেনেৰেশ্যনৰ মহিলা তেওঁলোকক গোটাই মই গোটেই কথাখিনি বুজাই ক'লোঁ যে তোমালোকো আহা, কাম মতো আগবাঢ়ি যোৱা, তোমালোক চিনচিয়াৰ পাৰিবা, আৰু মোৰ যিটো বিশ্বাস সেইটোকে প্ৰতিষ্ঠা কৰি আজি 4 বছৰত ভৰি দিলে তেওঁলোকে সুচাৰুৰূপে মোৰ পেট্ৰল পাম্পটো পৰিচালিত কৰিছে। আৰু দামৰ ক্ষেত্ৰত আজি এটা সিদিনা আজি 3 দিন আগতে মই নিজস্বভাৱে নিজৰ কমিছনৰ পৰা 1 টকা বাদ দি পেলাই মই তেলৰ ৰেহাই মূল্যত তেল দিছিলোঁ, আৰু সেইটোকে যেন কিবা প্ৰকাৰে গৈ পেলাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট, অসম গভৰ্ণমেণ্টে কাণত পৰিল আৰু তেওঁলোকেও এইটো ৰেহাই মূল্যত দিয়াৰ কাৰণে আজি গোটেই ভাৰতবৰ্ষকে এক অস্তিত্বৰ নিশ্বাস পেলাবলৈ সক্ষম হৈছে। এইটো আমাৰ কাৰণে এটা দিৱালীৰ উপহাৰ বুলি ক'ব লাগিব। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি শুভেচ্ছা জনাইছোঁ আৰু তাৰ লগতে চেণ্টাৰকো আমি ধন্যবাদ জনাইছোঁ, যিহেতু এক্সাইজ ডিউটি কাট কৰিছে, এতিয়া আগতকৈ বহুত দাম কম হৈছে। ইয়াৰ বাবে আমাৰ খেতিয়কসকলৰ কাৰণেও সহায় হ'ব, যিহেতু এতিয়া ৰবি ছিজন, বহুতখিনি খেতি কৰে মানুহে, তাৰ কাৰণে সহায় হ'ব, আমাৰ সাধাৰণ জনতাৰ কাৰণেই সহায় হ'ব। আৰু প্লাছ আৰু ইনফ্লেশ্যনতো ই সহায় কৰিব। চ' আমাৰ দেশৰ ইকনমিকৰ ক্ষেত্ৰত আমি ৰিকভাৰী কৰিছোঁ বুলি ক'ব পাৰোঁ, যিহেতু এইকেইদিনত আমি দেখা পাইছোঁ GST 130 কৰোৰ পইচা আমি জেনেৰেট কৰিছোঁ। চ' কোভিড-19 যি আমাৰ বিধ্বংস মাতি আনিছিলে, এতিয়া সেই বিধ্বংস ৰুধিবলৈ চৰকাৰে ধুনীয়া পদক্ষেপ গ্ৰহণ কৰিছে, তাৰ বাবে মই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু দীপাৱলীৰ সকলোকে অসমবাসীক শুভেচ্ছা জনালোঁ।